future officers, welcome to Career Class Daily Newspaper Editorial Analysis. য'ত আমি ডিসকাস কৰোঁ প্ৰতিদিনে significant editorial সমূহ যিহেতু APSC মেইনছ আহি আছে সেই সন্দৰ্ভত এনেকুৱা ধৰণৰ editorial সমূহে আপোনালোকক যথেষ্টখিনি ইনসাইটস প্ৰভাইড কৰিব। অলৰাইট ওকে আজি কন্টেন্ট সমূহ আমি চাই লওঁ আমি কি টপিক ডিসকাস কৰিম। আমাৰ প্ৰথম টপিকটো লোৱা হৈছে দা হিন্দু পৰা হেয়া হৈছে ড্ৰাফট ডিজিটেল কম্পিটিশন বিল এটা significant টপিক হয় কাৰণ আমি দেখিছিলো খুব বেছি নিউজত কন্ট্ৰভাৰ্সি চলি আছিল কাৰণ গুগলে কিছুমান আৰ্বিট্ৰাৰি অ্যাকশন কৰি আছিল সেই সন্দৰ্ভত এটা কম্পিটিশন কমিশন অফ ইণ্ডিয়ায়ে এনেকুৱা কিছুমান ড্ৰাফট বিল প্ৰিপেয়াৰ কৰিছে ৰাইট সো দিস ইজ ভেৰি সিগনিফিকেন্ট কিনো আছে এইখিনি আমি জানি থোৱাটো বহুত বেছি আৱশ্যক হৈ পৰিছে এনেকুৱা টপিক বিলাক আমাক কোড সুধিব পাৰে আমাক জিএস পেপাৰ 2 সুধিব পাৰে গভৰ্নমেন্ট পলিচিজ সন্দৰ্ভত অলসো জিএস পেপাৰ 3 সুধিব পাৰে অলৰাইট আৰু আমি যদি চাও ইউপিএসসি ত সুধিছিলে যোৱা বছৰ 2023 জিএস পেপাৰ 2 এটা কম্পিটিশন কমিশন অফ ইণ্ডিয়া ৰিলেটেড এটা প্ৰশ্ন সুধিছিলে ৰাইট সো এই বছৰ হয়তো এপিএসসি মেইনছতো সুধি দিব পাৰে সো দিস ইজ আ সিগনিফিকেন্ট টপিক দ্বিতীয় টপিকটো আমি লৈছো দা হিন্দু পৰা হেয়া হৈছে কোৱান্টাম সায়েন্স এণ্ড টেকনলজি দিস ইজ এগেইন এ সিগনিফিকেন্ট টপিক মেইনছ পার্সপেক্টিভ আমি যদি চাও জিএস পেপার 3 তাত সায়েন্স এণ্ড টেক এটা টপিক আছে সো হে টপিকটো অন্তৰ্গতত এনেকুৱা ধৰণৰ টপিক আমাক সুধিব পাৰে ইনফ্যাক্ট যোৱা বছৰ এপিএসসি এটা কোৱান্টাম মিশনৰ ক্ষেত্ৰত আমাক টপিক এটা সুধিছিলে ৰাইট এই বছৰ যেহেতু আজিকালি খুব কোৱান্টাম টেকনলজি খুব নিউজত আছে খুব হাইপ লৈ আছে ট্ৰেন্ডিংত আছে হয়তো কোৱান্টাম ৰিলেটেড আমি কিছুমান পাসিং ৰেফাৰেন্সটো ক'ব পাৰিম মেনশন কৰিব পাৰিম ৰাইট So, দুটা topic is significant হয়. Alright. So, first topic to le ahisu draft digital competition bill. A topic to loa hoise the Hindu pora. Current context to joti ami sao the Committee on Digital Competition Law under the Ministry of Corporate Affairs recently concluded that current ex post framework ex post framework মানে হৈছে যেতিয়া ঘটনাটো ঘটি যায় right so হয়তো বিগ প্লেয়াৰ্স সকলে তেওঁলোকে কিছুমান এটা অ্যাকশন কৰিলে তাৰ ফলত কনসিকুৱেন্সেস টো এটা দেখা পোৱা গৈছে তেতিয়াহে আসলতে কম্পিটিশন কমিশন অফ ইণ্ডিয়া হেখিনি এড্ৰেছ কৰে সো এইখিনি অলৰেডি কামটো হৈ গল অলৰেডি লোকসানটো হৈ গল ৰাইট সো হেখিনি বহুতখিনি লুপ হোলস থাকি যায় সো তাৰ হলনি আমি এক্স এন্টে ফ্ৰেমৱৰ্ক এটাও আনিব লাগে যাতে সেই ঘটনাটো হৈ যোৱা পূৰ্বেই যদি আমি ডিটেক্ট কৰি লব পাৰো যে এনেকুৱা ধৰণৰ কিছুমান অ্যাকশনস কৰি আছে ইয়াৰ কনসিকুৱেন্সেস হয়তো বহুত বেছি থ্ৰেটেনিং হ'ব পাৰে ৰাইট তেতিয়া আমি যদি হেখিনি কাউন্টাৰ কৰিব পাৰো তেতিয়া আমি এটা লেভেল প্লেইং field eta anibo parim so this proposal aims to update India's competition framework to better address the digital economy right so a digital economy khot bahut vast hoy it is very essential je amar bharat sarkare বা যিমানখিনি ওয়ার্ল্ড কান্ট্রিজ আছে সবৰে নিজৰ এটা ৰবস্ট ফ্ৰেমৱৰ্ক থাকে সো আমাৰো এটা ৰবস্ট ফ্ৰেমৱৰ্ক থাকিব লাগে যাতে আমি এই ডিজিটাল ইকোনমিখন ভালকে নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰো অলৰাইট এটা যেহেতু এক্স পোস্ট আৰু এক্স এন্টে ফ্ৰেমৱৰ্কৰ কথা উল্লেখ হল সো আমি আকো ভালকে চালি যাই চাবলৈ চেষ্টা কৰো কিনো হয় সো আজি সিস্টেমটো যদি আমি চাও the competition act of 2002 operates on the ex post basis তাৰ মানে হৈছে competition commission of India can take enforcement action only after anti competitive conduct has occurred আমি এই ঘটনাটো এটা এক্সাম্পল লৈ বুজিবলৈ চেষ্টা কৰিম বাট এটা ওভাৰঅল জিস্টা আপোনালোকে লৈ থক সো এই ক্ষেত্ৰত যেটা ঘটনাটো ঘটি যায় তাৰ পাছতহে তেওঁলোকক এনফোর্সমেন্ট অ্যাকশনস বা হেখিনি কাউন্টাৰ কৰিব পাৰে তাৰ ফলত কি হল বহুতখিনি চ্যালেঞ্জেস আহি যায় যেনে ধৰক ইন ডিজিটাল মাৰ্কেটস দিস এপ্ৰোচ ক্যান বি টাইম কনজিউমিং allowing offending actors to escape timely scrutiny হয়ৰে সো অলৰেডি লোকসান হৈ গল বহুত ম্যাসিভ লোকসান হৈ গল তাৰ পিছত ই যেনেকে কয় নহয় সুৰ গলে বুদ্ধি বৰখন গলে জাপি হয়ৰে সো তেনেকুৱা ধৰণৰ এটা ইস্যু আহি পৰে লগতে এক্স এন্টে ফ্ৰেমৱৰ্কে কি কৰিব ইটো যেটো প্ৰপোজ চেঞ্জ কৰিছে ৰাইট সো এটা কারেন্ট সিস্টেমটো এক্স পোস্ট বেসিছত ওয়ার্ক কৰে এটা যেটো প্ৰপোজ কৰিছে যে হেতু এক্স এন্টি ফ্ৰেমৱৰ্ক হ'ব লাগে দ্যাট ইজ CDCL advocates for an ex ante competition regulation for digital enterprises enabling the CCI to prevent and prevent anti-competitive behavior before it happens right so আগতিয়াকে তেওঁলোকে যদি কিছুমান ট্ৰেন্ডস দেখিছে যে এনেকুৱা ধৰণৰ অ্যাকশনস আনিছে এনেকুৱা ধৰণৰ কিছুমান নতুন তেওঁলোকৰ পলিচিজ সমূহ লৈ আনিছে সো হেখিনি যদি আমি ভালকে চালি যাই চাও যে ইয়াৰ probable consequences কি হ'ব পাৰে তেতিয়া আমি আসলতে এখিনি এড্ৰেছ কৰিব পাৰিম ৰাইট আৰু গ্লোবাল কনটেক্সটত যদি আমি চাও the European Union is currently the only jurisdiction with comprehensive ex ante competition framework known as Digital Market Act so তেওঁলোকে gatekeepers বুলি কয়
অলৰাইট এইটো মনত ৰাখিব পাৰে সো তাত যদি তেওঁলোকে দেখিছে কোনবাই খুব এনেকুৱা আৰ্বিট্ৰাৰী একশনছ সমূহ কৰি আছে যদি বিগ প্লেয়াৰ্স সকলে তেওঁলোকৰ যিহেতু এটা ব্ৰড বেস আছে সেইখিনি যদি তেওঁলোকে লেভাৰেজ কৰি আছে যদি মাৰ্কেটক কম্পিটিশনটো মাৰি দিবলৈ চেষ্টা কৰিছে আগতে তেওঁলোকে সেইখিনি স্ক্ৰিনিং কৰি লয় অলৰাইট সো তেনেকৈ তেওঁলোকক টাৰ্গেট কৰা হয় এনেকৈ তেওঁলোকে গোটেই ডিজিটেল ইকনমিখন বেলেন্স কৰি ৰাখে সো আমি কেতিয়াবা হয়তো মডেলছ বিলাকৰ কথা কওঁ ৰাইট উই কুড adopt similar kind of model as of European Union তেনেকেও আমি এনসাৰত উল্লেখ কৰিব পাৰো it's all about your craft যিমান আপোনাৰ নলেজ বেসটো এক্সপান্ড হ'ব হিমানে আপোনাৰ এনসাৰটো আৰু বেছি পলিশ হৈ উঠিব ৰাইট ওকে সো এতিয়া আমি এটা বুজিবলৈ চেষ্টা কৰো এটা হেল্প লৈ চাওক এয়া হৈছে এপ ষ্ট'ৰ অলৰাইট সো হয়তো মই ভাবি আছিলো যে মোৰ ফোনত মই UPI পেমেন্টৰ কাৰণে ফোন পে ইনষ্টল কৰিম সো যেতিয়া মই ইয়াত সাৰ্চ কৰিলো মোক পটককে পপ আপ কৰিলে সাজেষ্টেড ফৰ ইউ গুগল পে আৰু অকন ডাঙৰকে দেখাই দিলে যেতিয়া এনেকে ডাঙৰকে দেখাই দিয়ে সো মোৰ অটোমেটিকলি মোৰ সাইকোলজিক্যালি মই এনেকুৱা ধৰণৰ সেইখিনি টেংগল হৈ যাব যে মই এটোৱে লওঁ এইটো পাইছো যেতিয়া যিহেতু সাজেষ্টটো কৈছে গুগল পে ৰে হয় এইটোৱে লৈ লওঁ সো অটোমেটিকলি এই ফোন পে কম্পিটিশনটো তাত মাৰ খালে নে নাই হয়নে সো মই এইটো ভাবি গৈছিলো মই ফোন পে ল'ম কিন্তু যেতিয়া মই এপ ষ্ট'ৰটো খুলিলো মই তাত গুগল পে দেখিলো আৰু যেহেতু ডাঙৰো হৈ আছে সো এনেকেও সাইকোলজিক্যালি তেওঁলোকে টাৰ্গেট কৰে তেনেকে বহুতখিনি কাস্টমাৰ্স তেওঁলোকে লৈ আনিছে যিহেতু এন্ড্ৰইড ফোন বিলাকত মোষ্ট অফ দ্য টাইম আপোনালোকে এপ ষ্ট'ৰে প্লে ষ্ট'ৰে পাব হয়নে সো এনেকে কি হয় নিজৰ মাৰ্কেটৰ যোগেদি আৰু বেছি কাস্টমাৰ বেসটো এক্সপান্ড কৰা হয় আৰু কম্পিটিশন তেনেকে আসলে পাতলিয়াই দিয়া হয় সো ইয়াত দেখিছে গুগলৰ ওচৰত বেছি লেভাৰেজ থাকি গল আৰু যিখিনি বেলেগ প্লেয়াৰ্স আছিলে বেলেগ এপছ আছিলে তেওঁলোকক কেনেকে ওফৰাই পঠাই দিয়া হয় সো দে চোক দ্য কম্পিটিশন দেখিছে সো এতিয়া এইখিনি যে হল এতিয়া ফৰ এক্সাম্পল যেটো আমি কৈছো যে আগতীয়া আমাৰ এটা কাৰেন্ট সিস্টেমটো কেনেকে ওয়াৰ্ক কৰে যিহেতু এক্সপোজ বেসিছত কাম কৰে যিহেতু মই কৈছো এটা কি হ'ব সে ফৰ এক্সাম্পল এনেকুৱা কাম বিলাক গুগলে কৰি আছে ৰাইট সো ফোন পে টো বহুত লোকসান হৈছে যেতিয়া সেইখিনি লোকসান হৈছে তেওঁ কম্পিটিশন কমিশন অফ ইন্ডিয়া ওচৰলে গ'ল যে দেখিলে চাওক গুগল পে এনেকুৱা ডাঙৰ ধৰণে নিজৰ আইকনটো অকমান এনলাৰ্জ কৰি দিছে আৰু আমাৰ বহুতখিনি মাৰ্কেট বেস কমি গৈছে তেওঁলোকে গোটেই এক্সপান্ড কৰিছে তাৰ পিছত CCI গোটেইখিনি চালি যাই চাব তাৰপিছত দেখিলে কথাটোতো হয় তাৰ পিছতহে একশন ল'ব সো ইমান দিনে যে একশন ল'ব এইখিনি কৰোঁতে মেলুঁতে কিমান টাইম কনজিউম হ'ব হয়নে সো এতিয়া যিখিনি আমি কৈছো যে আমি এক্স এন্টে ফ্ৰেমৱৰ্কটো আনিব লাগিব তাত কি হ'ব সে ফৰ এক্সাম্পল আমি দেখিছো এনেকুৱা ধৰণৰ কিছুমান একশনছ তেওঁলোকে কৰি আছে সো আগতীয়াকৈ যেতিয়া আমি সেইখিনি অৱগত হৈ যাম আমি আগতীয়াকৈ যেতিয়া CCI কম যে এনেকুৱা ধৰণৰ কিছুমান পলিচিছ আনিছে তেওঁলোকে আইকনসমূহ এনলাৰ্জ কৰিছে সো CCI লগালক তেওঁলোক এৱেৰ হৈ যাব প্ৰম্পট তেওঁলোকে কিছুমান ডিসিশনছ ল'ব আৰু ক'ব এইখিনি কিয় কৰি আছে আৰু যিমানখিনি নেসেসাৰী একশনছ ল'ব লাগে তেওঁলোকে সেইখিনি ল'ব যদি দেখিছে তেওঁলোকে হসাকে নিজৰ মাৰ্কেট বেসক আৰু বেছি লেভাৰেজ কৰিবলৈ চেষ্টা কৰিছে আৰু কম্পিটিশন কাটিবলৈ চেষ্টা কৰিছে সো পেনাল্টিজ হওক বা এনেকুৱা ধৰণৰ কিছুমান পানিশমেন্ট ইত্যাদি পেনাল্টিজ ইত্যাদি আনিব পাৰিব আৰু তেনেকৈ এটা ভাল হেলদি কম্পিটিশন ইকোসিস্টেম এটা এস্টাব্লিশ কৰাত সহায় কৰিব দেখিছে সো আই হোপ ইটো ক্লিয়াৰ হৈ পৰিছে আপোনালোকৰ অলৰাইট এতিয়া আমি কম্পিটিশন কমিশন অফ ইন্ডিয়া কথা চাই লওঁ কিয়নো যোৱা বছৰ UPSC ত সুধিছিলে সো সেই ক্ষেত্ৰত আমি জানি থটো ভাল সো কম্পিটিশন কমিশন অফ ইন্ডিয়া ইট ইজ দ্য চিফ নেশনেল কম্পিটিশন ৰেগুলেটৰ ইন ইন্ডিয়া এণ্ড অপাৰেটছ এজ এ ষ্টেটুটৰী বডি দেখিছে ষ্টেটুটৰী বডি হয় এইখিনি মনত ৰাখিব within the Ministry of Corporate Affairs and is responsible for enforcing the Competition Act of 2002 so এই এক্টখনৰ অন্তৰ্গততে Competition Commission of India গুটেখিনি এনফোর্স ইত্যাদি কৰে Its primary objective is to promote competition and prevent activities that have an appreciable adverse effect on competition in India. So competition ক্ষেত্ৰত বিশেষকৈ ডিজিটাল ইকনমি হওক বা অন্যান্য বেলেগ কম্পিটিশনৰ ক্ষেত্ৰত হওক তেখেতৰ এটা ডাঙৰ যেটো CCI এটা বিগ ৰোল আছে Its vision includes inspiring business to be fair, competitive, and innovative, enhancing consumer welfare and supporting economic growth. Alright. So, আপোনালোকৰ হয়তো মনৰ এনেকুৱা প্ৰশ্ন আহিব পাৰে যদি এটা বিগ প্লেয়াৰে তেওঁলোকৰ মনোপলি চলাই আছে তাতে কি প্ৰবলেম এইটো যেতিয়া এটা প্লেয়াৰ বহুত বেছি ডাঙৰ হৈ যায় সে ফৰ এক্সাম্পল A আৰু এয়া হৈছে B হয়নে সো যেতিয়া প্ৰপাৰ কম্পিটিশন থাকিব সো এই কোম্পানীটোৱে সদায় আপোনালোকক বেষ্ট যিমানখিনি সাৰ্ভিস দিবলৈ চেষ্টা কৰিব হয়নে আৰ্বিট্ৰাৰী কিছুমান ৰুলস ৰেগুলেশনস লৈ নানে আটাইতকৈ কাৰণ কাস্টমাৰে হৈছে
the king of this consumer market, right? So তেওঁলোকে হতে best যিমান সার্ভিস দিব পাৰিব হেখিনি চাব সো ইয়াতো বিএ ভাবিব যে এইখিনি সার্ভিস দিছে আমি তাতকো আৰু বেটাৰ সার্ভিস দিম তেনেকে আসলে হেলদি কম্পিটিশন হৈ থাকে হয়নে কিন্তু যেতিয়া প্লেয়াৰ এ আটাইতকৈ ডাঙৰ মাৰ্কেট বেস লব তেওঁলোকৰ নিজৰ আৰ্বিট্ৰাৰি আৰম্ভ হৈ যাব এটা ফৰ এক্সাম্পল জিও হয়নে সো জিওয়ে কি কৰিলে প্ৰথমতে ফ্ৰী সার্ভিস দিলে ফ্ৰী সার্ভিস দি গিন গুটে মাৰ্কেটখন ক্যাপচাৰ কৰি ললে right so আমি সবে জিও ইউজ কৰিব ধৰিলো এটা সক জিও এটা 25% যিমানখিনি প্ৰাইস আছে হেখিনি আকৌ ইনক্ৰিজ কৰি দিছে হয়নে সো এটা তাক কম্পিটিশন কৰিবলৈ আৰু কোন আছে এয়াৰটেল ঠিক আছে এয়াৰটেল আছে বা বিএসএনএল আছে বাট হেখিনি সমান দিখত আহিব পৰা নাই ৰাইট এটা আমি ইউজ টু হৈ গলো সো তেনেকে মনোপলি হৈ গলে কনজিউমাৰ ভুক্তভোগী হয় হে কাৰণে আমাক এটা হেলদি কম্পিটিশন থকা বহুত প্ৰয়োজন ৰাইট Okay, so legal framework joti ami saw the CCI operates under the Competition Act of 2002 eto monot rakhibo joti hude ami ekhini kotha ullekh koribo lagibo which replaced the Monopolies and Restrictive Trade Practices Act of MRTP eblak kintu ketia ba prelims perspective important hoi pore so jitu Competition Act of 2002 hoy hetu kag replace korise Monopolies and Restrictive Trade Practice Act that is MRTP আৰু MRTP Act was replaced based on the recommendation from Raghavan Committee. Black Committee, আমি যেতিয়া GS টুত answer লিখো প্ৰায়ভাগ আমি যদি কমিটি ৰিকমেন্ড কৰিব পাৰো বা ধৰক কেস ষ্টাডিজে হওক বা কিছুমান স্পেসিফিক কেস বা জাজমেন্ট থাকে আৰ্টিকলস থাকে তেতিয়া আনসাৰখিনি আৰু বেছি গহীন হৈ উঠে right so this is leading to the establishment of Competition Act of 2002 all right features joti ami sa antitrust regulation examine cases related to anti-competitive agreements abuse of dominant position and cartel behavior alright so ei khetrot teoloke sali jai sai bostu khini regulation of combination reviews mergers acquisitions and other combinations to assess the impact on competition economics khetrot teoloke analyze kore hoide so keneke khini grow koribo ta consequences ki hobo pare hekhini okoman economic prabhav pelabo niki he gutekhini sai advocacy promotes competition awareness and educates stakeholders international cooperation korat sahay kore anti profiteering right kisimane khub besi profiteering koribole chesta kore ensures benefits of reduced tax are passed on to the consumers our market studies and research conduct studies to understand market trends and competition issues right so ekhini hoise features enege apnaloke sai labo pare যদি এক্সামত হুদে কম্পিটিশন কমিশন অফ ইন্ডিয়া কথা তা ধুনিয়াকে এনেকে আপোনালোকে ফ্লো চাৰ্ট ইউজ কৰিব পাৰে দেখাটো ভাল লাগে আৰু এংগেজিংও হয় ৰাইট সো eliminate practices adverse to competition ensure freedom of trade in the markets promote sustained competition protects the interest of the consumers দেখিছে নে লগতে give opinion on the competition issues and undertake capacity building and competition advocacy all right এটা যে আমি কৈছো আমাক এক্স এন্টি ফ্ৰেমৱৰ্ক লাগে কিয় চেঞ্জ কৰিব চেষ্টা কৰি আছো কাৰণ আজিৰ দিনত যিখিনি মাৰ্কেট ডাইনামিক্স হয় বহুত বেছি চেঞ্জ হৈ গৈছে ৰাইট যেনে ধৰক ইকনমিজ অফ স্কেল এণ্ড স্কোপ আহি পৰিছে ডিজিটেল এণ্টাৰপ্ৰাইজেছ বেনিফিটেড ফ্ৰম ৰিডিউচ কষ্ট পাৰ ইউনিট এজ প্ৰডাকশ্যন ইনক্ৰিজেছ এণ্ড ৰিডিউচ টোটেল কষ্ট উইথ এন ইনক্ৰিজ ইন ছাৰ্ভিচেছ হয়নে চ' যেতিয়া খুব এটা মাৰ্কেট বেছটো লাৰ্জ হৈ যায় তেতিয়া লগালগ কি হয় digital enterprises benefit from reduced cost per unit যেতিয়া ব্ৰড এটা বেস হৈ পৰে তেতিয়া যিমানখিনি কষ্ট প্ৰয়োজন হৈছিল হেখিনি মেইনটেইন কৰি থকাত হেখিনি কমি যায় কাৰণ ইমানখিনি মানুহে হেখিনি লৈ আছে ৰাইট এতিয়া আপোনালোকে যদি ফেসবুক ইত্যাদি ইউজ কৰি আছে তাতনো কিমান পইচা দিব লগা হয় আমাৰটো একো দিবই লগা নহয় কিন্তু যোনে হেখিনি ইউজ কৰি আছে যিমানখিনি কষ্ট ইনকাৰ খুব কমি যায় কাৰণ আমাৰ বেসটোৱে বহুত ডাঙৰ ৰাইট লগতে প্ৰডাকশন যিমান সে ফৰ এক্সাম্পল এতিয়া আগতে আমাৰ ভাৰতত সে সাপোজ ৰাইট সোলাৰ পাৱাৰৰ কাৰণে বহুতখিনি সিলিকন হে প্যানেল ইত্যাদি থাকে ৰাইট সো এটা খুব কমকে মানুহ হেখিনি লৈছে হে কাৰণে এটা অকমান দামটো বেছি কিন্তু যেতিয়া খুব মানুহে লবলৈ চেষ্টা কৰিব বহুতখিনি মাস বেস এটা বনিব হয়নে খুব বেছি কনজিউমাৰ্স বেসটো এক্সপান্ড হ'ব তেতিয়া অটোমেটিকলি আজি দিনত যেটো 100 টকা লৈ আছে মই এক্সাম্পল কাৰণে কৈছো হেতু কালি হয়তো 50 रुपीजলৈ আহি যাব কাৰণ মাস বেসটো বাঢ়ি গৈ আছে right so tenekeও তেওঁলোকৰ ইনকাম হয় alright so ekhini market dynamics হয় লগতে network effect the utility of the digital services increases with the number of users driving rapid growth and potentially tripping the markets in favor of incumbents এটা সক জেনেকে আমি এনি টাইম গুগল সার্চ কৰি থাকো হয়নে সো আমাৰ ফোনটো হয়তো এন্ড্ৰইড আছে তাতে আমাৰ এপ ষ্টৰও আছে প্লে ষ্টৰ আছে
সো তেওঁলোকৰ সেই মাৰ্কেট বেছটো এনেও এক্সপাণ্ড হৈ গৈছে সেই ডিজিটেল দিশতো আমি দেখি আছোঁ চব তেওঁলোকৰে মনোপলি চলি আছে সো যেতিয়া তেওঁলোকৰ সেই এক্সেছটো পাব তেওঁলোকে মাৰ্কেট এক্সেছটো দেখিছে কনজিউমাৰ ট্ৰেণ্ড কেনেকুৱা হয় তেওঁলোকৰ কেনেকুৱা ধৰণৰ টেষ্ট আছে কি ট্ৰেণ্ড চলি আছে সো তেনেকৈ তেওঁলোকৰ মাৰ্কেটখনো ঢাল খুৱাবলৈ চেষ্টা কৰিব ইনফেক্ট তেওঁলোকে হয়তো নিজে গোটেই ষ্টেৰিং হুইলটো কেৰি কৰে ৰাইট সো যোনফালে ঢাল খায় সেইফালে গুচি যায় এতিয়া দেখিছে নহয় যেনেকৈ ইনষ্টাগ্ৰামত কিছুমান ৰিলছ আহে এলগৰিডিম এনেকুৱাকৈ ছেট কৰা হয় যে সেই ৰিলছটোৱে পপ আপ হৈ থাকে হয়নে সো তেনেকৈ হয়তো বহুতখিনি ভিউজ ইত্যাদি আহি পৰে আৰু সেই ট্ৰেণ্ডিঙতে চলি থাকে ঠিক তেনেধৰণে এইখিনি বস্তু তেনেকৈ ৱৰ্ক কৰে যদি তেওঁলোকৰ নতুন কিছুমান প্ৰডাক্ট আহিছে চব জেগাতে আচলতে সেইখিনি পপ আপ কৰি থাকিব আপোনালোকক চাইকলজিকেলি আচলতে এট্ৰেক্ট কৰিবলৈ চেষ্টা কৰে দেখিছে চ' নেটৱৰ্ক এফেক্টছ এটা ডাঙৰ ছিষ্টেম হয় চ' এই ক্ষেত্ৰত এইখিনি নিয়ন্ত্ৰণ কৰা বহুত বেছি ইম্পৰ্টেঞ্চ আহি পৰিছে So, key features of the draft digital competition bill যদি আমি চাওঁ significant entities দেখা পোৱা গৈছে the bill proposes designate certain enterprise as a systematically significant digital enterprise মনত ৰাখিব এই টাৰ্মটো আমি ক'ব লাগিব so SSD কি হয় are those enterprise that provides core digital service core digital service যেনেকুৱা থাকে for example online search engines সেইবিলাক কি হয় Google হয় লগতে online social networking service যেনেকৈ ধৰক ফেচবুকে হল টুইটাৰে হল ৰাইট ইনষ্টাগ্ৰামে হল ভিডিঅ' শ্বেয়াৰিং প্লেটফৰ্মছ ছাৰ্ভিচেছ যেনে ধৰক ইউটিউব হওক ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন ছাৰ্ভিচ হওক যেনে ধৰক হোৱাটছএপ হওক অপাৰেটিং ছিষ্টেম ৱেব ব্ৰাউজাৰ্ছ ক্লাউড ছাৰ্ভিচ এডভাৰটাইজিং ছাৰ্ভিচ এণ্ড online intermediation service including web hosting service providers etc so these are core digital services very important so this has the power to influence the consumer base right so তেওঁলোকে কেনেকৈ ৱৰ্ক কৰি আছে কিছুমান ইম্পেক্ট পেলাইছে নেকি হেল্ডি কম্পিটিশ্যন কেনেকৈ এষ্টাব্লিছ কৰিব লাগে সেই গোটেইখিনি চোৱাটো বহুত বেছি আৱশ্যক হৈ পৰিছে So, ইয়াত এটা আনিছে কোৱান্টিটিভ ষ্টেণ্ডাৰ্ডছ ফৰ ডমিনেন্স এতিয়া আমি কাক বুজাম যে এই পাৰ্টিকুলাৰ এণ্টিটিটোৱে হৈছে আটাইতকৈ বেছি প্ৰবাল ৰাইট চ' আউটলাইনছ ক্ৰাইটেৰিয়া ফৰ আইডেণ্টিফাইং ডমিনেন্স এমং দ্য ডিজিটেল এণ্টাৰপ্ৰাইজ যে কোন ডমিনেণ্ট ৰোলত আছে তাৰ কাৰণে কিছুমান কোৱান্টিটেটিভ পেৰামিটাৰ্ছৰ কথা ইয়াত উল্লেখ কৰিছে চ' ইফ ইন দ্য লাষ্ট 3 ফাইনেন্সিয়েল ইয়াৰ ইটছ টাৰ্ণ অভাৰ ইন ইণ্ডিয়া ইজ নট লেছ দেন 4,000 crore or its global turnover is not less than 30 billion তেতিয়া আমি গম পাম যে সেই particular entity it is very dominant right দ্বিতীয়তে its gross merchandise value in India is not less than 16,000 crore or its global market capitalization is not less than 75 billion or the core digital services provided by this company should also have at least 1 crore end users or 10,000 business users দেখিছে সো এইখিনি কিছুমান কোৱান্টিটেটিভ পেৰামিটাৰ্ছ ছেট কৰিছে সো ইয়াৰ ওপৰত ভিত্তি কৰি আমি ফিল্টাৰ আউট কৰিব পাৰিম যে কোনসমূহ এণ্টিটিজ আটাইতকৈ বেছি ডমিনেণ্ট ৰোল প্লে কৰি আছে ৰাইট লগতে প্ৰিভেণ্টিভ অব্লিগেশ্যনৰ কথা কোৱা হৈছে যে কোনোবাই যদি এনেকুৱা ধৰণৰ কামত লিপ্ত হৈ আছে হুইচ ইজ এণ্টি কম্পিটিটিভ ইন নেচাৰ তেতিয়া কি হ'ব কিছুমান ৰুলছ ইত্যাদি উনোৱা হ'ব চ' এণ্টিটিজ হুইচ আৰ ডেজিগনেটেড এজ SSDE have been prohibited from engaging in practices such as self-preferencing হয়নে চ' যেনেকৈ গুগলে অকল নিজৰ প্ৰডাক্টবিলাক পপ আপ কৰাই থাকে চ' সেইখিনি কৰিব নোৱাৰিব এণ্টি ষ্টিয়াৰিং যে নিজে সেই মাৰ্কেট বেছটো কঢ়িয়াই নিব যে এইফালে এতিয়া যাম সেইফালে লৈ যাম সেইটো নহয় এণ্ড ৰেষ্ট্ৰিক্টিং থাৰ্ড পাৰ্টি এপ্লিকেশ্যনছ ৰাইট চ' কি হয় এতিয়া ফৰ এক্সাম্পল আপোনালোকৰ যদি আইফোন আছে বা যিকোনো তেনেকুৱা ফোন থাকে তেওঁলোকৰ চাৰ্জাৰ এতিয়া চাওক আমি এণ্ড্ৰইড ফোনত কেতিয়াবা যিকোনো চি টাইপ চাৰ্জাৰ ইউজ কৰিব পাৰোঁ চবতে কামত আহে কিন্তু আইফোনৰ ক্ষেত্ৰত তেনেকুৱা নহয় অকল সিহঁতৰ বস্তুৱেই ল'ব লাগিব দেখিছে চ' ইয়াত থাৰ্ড পাৰ্টি এপ্লিকেশ্যনৰ ক্ষেত্ৰত ৰেষ্ট্ৰিক্ট কৰি দিছে চ' অট'মেটিকলি কি হ'ল সেইটো এণ্টি কম্পিটিশ্যনৰ ফালে ঢাল খালে অকল নিজৰ মনোপলি চলাই আছে ৰাইট চ' সেইখিনি কৰিব নোৱাৰিব সেই ক্ষেত্ৰত বহুতে আচলতে প্ৰশ্ন উত্থাপনো কৰিছিলে চ' ইফ দে ভায়লেট দিছ ৰিকুৱাৰমেণ্টছ দে কেন বি ফাইন আপ টু 10% অফ দ্য গ্ল'বেল টাৰ্ণ অভাৰ দেখিছেনে গ্ল'বেল টাৰ্ণ অভাৰৰ 10% লৈকে ফাইন কৰিব চ' এইবিলাক অকণমান তথ্য মনত থৈ দিয়ক প্ৰশ্ন যদি সোধে আমি এইখিনি কথা ক'ব পাৰিম
সো এই ইমানখিনি যে চেঞ্জেছ আনিছে তাত কিছুমান কিন্তু কনচাৰ্নছ এণ্ড ইমপ্লিকেশ্যনছ দেখাইছে যেনে ধৰক ডাটা প্ৰাইভেচি কথা আহিছে ষ্টেক হোল্ডাৰ্ছ আৰ কনচাৰ্ন এবাউট দ্য ইমপ্লিকেশ্যন ফৰ ডাটা প্ৰাইভেচি এণ্ড হাউ ষ্ট্ৰিঞ্জেণ্ট ৰেগুলেশ্যনছ কুড ইম্পেক্ট দ্য হেণ্ডলিং অফ ইউজাৰ ডাটা হয় দে চ' এইবিলাক অকণমান ইছ্যুজ আছে লগতে কম্পিটিটিভ লেণ্ডস্কেপৰ ক্ষেত্ৰত some fear stringent rule can stifle innovation and hamper business operations তাৰপিছত compliance burden আহি পৰিছে companies worry about the compliance burden the bill may place on them তাৰপিছত consumer choice they are concerned that overly restrictive regulations could ultimately affect consumer choice and market dynamics alright so these are some concerns and implications so সেই ক্ষেত্ৰত আমাৰ conclusion আমি অকমান balance কৰিবলৈ চেষ্টা কৰিম the draft digital competition bill aims to enhance competition regulation in the digital market by introducing ex ante framework while the bill aims to address anti-competitive practices, stakeholders emphasize the need for a balanced approach. So one that fosters innovation while safeguarding consumer interest. Very important. I mean, enokwa dhৰণৰ statement homo dibo lagibo. Right? So as India navigates the complexity of digital economy, this legislation could fundamentally alter the landscape of competition law in India. So enokwa ke dhuniake ami conclusion homo dibo paru. Now, based on this topic এটা মেইনছ পাৰ্সপেক্টিভ প্ৰশ্ন আগবঢ়োৱা হৈছে আৰু এই প্ৰশ্নটো UPSC ত সুধিছিলে 2023 চনত ঠিক আছে GS পেপাৰ 2 ত সুধিছিলে যে discuss the role of the Competition Commission of India in containing the abuse of dominant position by multinational companies in India refer to the recent decisions right so এটো 10 marks within 150 words আপোনালোকে প্ৰেক্টিছ কৰিব পাৰে নেক্সট টপিকটো আমাৰ লোৱা হৈছে দ্য হিন্দুৰ পৰা হেয়া হৈছে কোৱান্টাম সায়েন্স এণ্ড টেকনলজি মই কৈ থৈছো এইটো ইম্পৰ্টেণ্ট টপিক হয় সায়েন্স এণ্ড টেকত হয়তো সুধি দিব পাৰে right so current context to hoise je United Nation proclaimed 2025 as the International Year of Quantum Science and Technology very important right so 2025 বৰ্ষটো ইউনাইটেড নেশ্যনে প্ৰক্লেম কৰিছে এজ এ ইন্টাৰনেশ্যনেল ইয়াৰ অফ কোৱান্টাম সায়েন্স এণ্ড টেকনলজি আপোনালোকে মোক জনাব লাগে 2024 বৰ্ষটো ইউনাইটেড নেশ্যনে কি ইয়াৰ বুলি ইন্টাৰনেশ্যনেল ইয়াৰ বুলি গণ্য কৰিছে অলৰাইট সো এটো কিয় কৰা হৈছে টু ৰেইজ এৱেৰনেছ এবাউট কোৱান্টাম সায়েন্স এণ্ড টেকনলজি কাৰণ আজিৰ দিনত কোৱান্টাম সায়েন্স এণ্ড টেকনলজি কোৱাইট এ হাইপ লৈ আছে ৰাইট এতিয়া quantum science কি হয় so quantum science often referred to as quantum mechanics or quantum physics is a branch of physics it is a branch of physics that studies the behavior of particles at the atomic and subatomic level আটাইতকৈ ক্ষুদ্ৰ লেভেলত গৈ হে পাৰ্টিকলটোৱে কেনেকৈ বিহেভ কৰিছে হেখিনি ইয়াত চোৱা হয় এইখিনি কথা আসলতে অকল কোনবা এটা স্পেসিফিক এৰিয়াতে নহয় বিভিন্ন জায়গাত আসলতে কামত আহে ৰাইট সো এতিয়া সবে কোৱান্টাম সায়েন্স ওপৰত নিজৰ এক্সপাৰ্টিজ আনিবলৈ চেষ্টা কৰি আছে so this field of science explores the fundamental principles governing the behavior of matter and energy on every small scale আটাইতকৈ একদম টিপিক্যালি একদম লো লেভেলত গৈ লেভেল অফ মলিকিউলছ হক এটমছ হক বা এলিমেন্টাৰী পাৰ্টিকলছত হক তা কেনেকৈ বিহেভ কৰিছে তাৰ ৰোল কি হয় গুটেখিনি আসলতে ইয়াত চোৱা হয় অলৰাইট electrons hok ba photons ote hok so government and private sector worldwide are heavily investing in the quantum technology so eta sok ami code ibla kotha use kobo paro directly amak nohu dilo we can use it as a passing reference we can use it as a garnishing eta india koi ase je ami by the year 2047 as a developed nation হিচাপে এস্টাবলিশ কৰিবলৈ চাই আছো সো হেখিনি হবলে হলে আমাৰ কেটামান প্যাৰামিটাৰস আছে যত আমি কাম কৰিব লাগিব প্ৰথমতে হল আমাৰ এক্সপোৰ্ট পটেনশিয়াল আগবঢ়াব লাগিব মিলিটাৰীলি আমি ষ্ট্ৰং হ'ব লাগিব সব দিখতে ষ্ট্ৰং হ'ব ইনফ্যাক্ট সায়েন্স এণ্ড টেকতো আমি আসলতে আগবাঢ়িব লাগিব ইনক্লুডিং কোৱান্টাম সায়েন্স এণ্ড টেকনলজি দেখিছে সো এনেকেও আমি কিতিবা ধুনিয়াকে এনসাৰটো অৰ্নামেন্ট কৰিব পাৰো অলৰাইট So applications joti ami saum quantum computing code hohay kore so quantum computers leveraging quantum bits qubits which can exist in multiple states simultaneously enabling computation at speed exponentially faster than classical computers so jeta computing ot ami quantum technology integrate korim খুব বেছি দ্ৰুত গতিত আসলে আমাক গুটে ক্যালকুলেশনস ইত্যাদি কৰি দেখাব হয়নে খুব বেছি ফাস্ট হৈ পৰিব সো এপ্লিকেশন ৰেঞ্জ ফ্ৰম ক্ৰিপ্টোগ্ৰাফি এটা ক্ৰিপ্টোগ্ৰাফিও কিন্তু নিউজত আছে কোৱান্টাম ক্ৰিপ্টোগ্ৰাফি অলৰাইট সো আৰু যেহেতু আজিকালি দিনত খুব বেছি এডভান্স হৈ পৰিছে গুটে টেকনলজি ক্ষেত্ৰত হেকাৰণে আমাৰ সিকিউৰিটিও লাগিব হেই দিখটো কিন্তু কোৱান্টাম ক্ৰিপ্টোগ্ৰাফি হক বা এইখিনি আমাক হেল্প কৰিব সো এণ্ড মেটেৰিয়েল সায়েন্স টু কমপ্লেক্স
simulations and optimization problems. Logote quantum sciences, these devices can quantum principle to achieve unprecedented levels of sensitivity and accuracy. So এই ক্ষেত্ৰত আমাক healthcare হওক, environmental monitoring হওক, যদি আগতীয়াকৈ আমাক জনাই দিব পাৰে যে ক'ত কি হ'ব, হয়নে? আৰ্থকুৱেক হ'ব হৈ আছে বা হিট ৱেভে হ'ব বা যি হওক, নেভিগেশ্যনৰ ক্ষেত্ৰত গোটেই উইথ প্ৰিচাইজ পজিশ্যনিং আমাক দেখাব, দেখিছে? চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। চব দিশতে আচলতে কোৱাণ্টামে আমাক সহায় কৰিব। চ' ভাৰত এখন 21st চেঞ্চুৰীত এখন ডেভেলপ কাণ্ট্ৰি হিচাপে হ'বলৈ আমাক এই কোৱাণ্টাম দিশতো আমি ইউজ কৰিব লাগিব। লগতে কোৱাণ্টাম কমিউনিকেশ্যনৰ ক্ষেত্ৰত কোৱাণ্টাম কমিউনিকেশ্যন ইউটিলাইজেছ কোৱাণ্টাম এণ্টেংগলমেণ্ট টু ছিকিউৰ ডাটা ট্ৰান্সমিশ্যন, ভেৰি ইম্পৰ্টেণ্ট, হয়নে? চ' আজিকালি যিহেতু আমি কৈছোঁ চাইবাৰ ছিকিউৰিটিৰ ক্ষেত্ৰত খুব বেছি ইছ্যুজ আহি আছে, চ' তাতো আমি কোৱাণ্টাম টেকনলজিৰ কথা ক'ব পাৰোঁ, দেখিছে? চ' উই কেন ইউজ ইট মাল্টিপল টাইমছ, বহুত জেগাত ইউজ কৰিব পাৰোঁ। চ' হেণ্ডি কৰি ৰাখিব এনেকুৱা টপিক। Significance যদি আমি কওঁ, according to an estimate computed by the consulting firm McKinsey, 4 sectors, automotive, chemical, financial service and life science are expected to gain 1.3 trillion in value by 2035 due to quantum science and technology. দেখিছে কিমান ডাঙৰ ৰোল প্লে কৰিব? চ' এনেকুৱা ষ্টেটমেণ্টবিলাক, এনেকুৱা ডাটা বা ফেক্টছসমূহ আপোনালোকে হেণ্ডি কৰি ৰাখিব পাৰে যে এই যে কোৱাণ্টাম চায়েন্স এণ্ড টেকনলজি 4টা ছেক্টৰত বহুত ডাঙৰ এটা এচিভমেণ্ট কঢ়িয়াই অনাত সহায় কৰিব। সেয়া হৈছে অট'ম'টিভ, chemical, financial services and life science, right? So by the year 2035 আমাক 1.3 trillion value পৰ্যন্ত আমাক দিব। So among the investment by the countries, China leads with 10 billion. দেখিছে চাইনা ইয়াত লিড কৰি আছে। এতিয়া যিহেতু আমি কৈছোঁ চাইনাক চেৰ পেলাবলৈ চেষ্টা কৰি আছোঁ, সেই দিশত আমি হ'লে কোৱাণ্টাম টেকনলজিৰ দিশতো আমি চেৰ পেলাব লাগিব। এইফালে যদি আমি চাওঁ, China lead কৰি আছে with 10 billion in 2022, followed by European Union and US, right? আৰু আমাৰ ভাৰতৰ যদি কণ্ট্ৰিবিউশ্যন চাওঁ, is currently at 730 million. দেখিছে আমি বহুত পিছ পৰি আছোঁ আৰু আমাৰ ইয়াত কণ্ট্ৰিবিউশ্যন আগবঢ়াব লাগিব। So the value of quantum S&T is in transforming abilities to transmit and make use of information across the center. Alright? কিন্তু কথাটো হ'ল কিছুমান চেলেঞ্জেছ আছে। আমি ইণ্ডিয়াত কোৱাণ্টাম টেকনলজি হাৰ্নেছ কৰাত বহুতখিনি চেলেঞ্জেছ আহি পৰিছে, যেনে ধৰক ইনফ্ৰাষ্ট্ৰাকচাৰ। যিমানখিনি আমাক ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰয়োজন হ'ব, সিমানখিনি আমাৰ হাতত নাই। চ' বিল্ডিং এণ্ড মেইনটেইনিং এডভান্স লেবৰেটৰিজ এণ্ড ফেচিলিটিজ ফৰ কোৱাণ্টাম ৰিচাৰ্চত আমি লেক কৰি আছোঁ। দ্বিতীয়তে আমাৰ ওচৰত স্কিল ৱৰ্কফ'ৰ্চ নাই। যিমানখিনি এই কোৱাণ্টাম ফিজিক্স বা যিখিনি তেওঁলোকে সেই তথ্যসমূহ বা যিমানখিনি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰিব লাগে, সেই টেলেণ্টেড ৰিচাৰ্চাৰ্ছবিলাকৰ আমাৰ ইয়াত গেপ অলপ আছে। লগতে ফাণ্ডিঙৰ ক্ষেত্ৰত, ৰাইট? চ' আমাৰ এনেও R&Dত খুব কম ফাণ্ডিং কৰা হয়, সেইটো এটা ডাঙৰ ইছ্যু হৈ পৰিছে। যিমানে এখন দেশে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰিব, সিমানেই বেছি আগবাঢ়িব। এই ক্ষেত্ৰত আমি অকণমান হ'লেও আমাৰ GDP কিছু অংশ ডাইভাৰ্ট কৰিব লাগিব টুৱাৰ্ডছ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট। আৰু ইণ্ডাষ্ট্ৰি ইণ্টিগ্ৰেশ্যন, ব্ৰিজিং গেপ বিটুইন একাডেমিক ৰিচাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰিয়েল এপ্লিকেশ্যনছ অফ কোৱাণ্টাম টেকনলজিজ, ৰাইট? চ' বহুতে কি কৰে, চে ফৰ এক্সাম্পল কোনোবা ছায়েন্স পঢ়ি আছে, শেষত তেওঁলোকে কিছুমান প্ৰজেক্ট ৱৰ্ক দিব লাগে। চ' প্ৰজেক্ট ৱৰ্ক যিমান তেওঁ নিজে ৰিয়েল ফিল্ডত গৈ তথ্যসমূহ কালেক্ট কৰি যিটো এটা অৰা থাকে সেই প্ৰজেক্টটো দিয়াৰ, সেইটো বেলেগ হৈ পৰে, ৰাইট? বহুতখিনি প্ৰেক্টিকেল নলেজ আহি পৰে। ৱেৰ এজ আমি আজিকালি দেখোঁ বহুতে কপি পেষ্ট কৰে, তাৰ ফলতো কিন্তু আমাৰ কোৱালিটি ডিগ্ৰেড হৈ গৈছে, ৰাইট? ইঞ্জিনিয়াৰিং ছেক্টৰটো আমি দেখিছোঁ মষ্ট অফ দ্য টাইম যিমান প্ৰজেক্ট দিয়ে, মষ্ট অফ দ্য টাইম কেতিয়াবা কিনি লয় বা কপি পেষ্ট কৰি থকাত হয়। চ' এই যিটো ইছ্যু আছে, এইটো কিন্তু আমি এড্ৰেছ কৰিব লাগিব, হয়নে? আৰু কেতিয়াবা হয়তো আমি ইণ্ডাষ্ট্ৰীৰ লগত যদি এটা ভালকৈ স্পনচৰশ্বিপ আনিব পাৰোঁ বা আমি সেইখিনি এটা MOU গাঁঠি ল'ব পাৰোঁ, তেতিয়াও আচলতে সেই ইণ্ডাষ্ট্ৰী ইণ্টিগ্ৰেশ্যনটো কৰাত সহায় হ'ব, হয়নে? কাৰণ আজিকালি দেখিছোঁ যিমানখিনি একাডেমিক লাইনত তেওঁলোকে পঢ়িলে, বাট যেতিয়া সেই ইণ্ডাষ্ট্ৰিটোৱে দৰকাৰ হৈছে, হয়নে? চ' ইণ্ডাষ্ট্ৰিটো যেনেকুৱা ধৰণৰ তেওঁলোকক স্কিল প্ৰয়োজন, সেইখিনি কিন্তু টোটেলি মিছমেচ হৈ থাকে। তাৰ ফলত আমি দেখিছোঁ কিমানখিনি গ্ৰেজুৱেট আনএমপ্লয়েবল হৈ আছে, ৰাইট? যিমানখিনি তেওঁলোকৰ নলেজ আছে বা স্কিলছ আছে, টোটেলি এলাইন নহয় এজ কম্পেয়াৰ্ড টু দ্য ডিমাণ্ড অফ ডেট পাৰ্টিকুলাৰ ইণ্ডাষ্ট্ৰি। চ' এইখিনি কিছুমান চেলেঞ্জেছ, লগতে কিছুমান এথিকেল কনচাৰ্ণছো আহি পৰে। ইছ্যুজ লাইক ডুৱেল ইউজ নেচাৰ অফ কোৱাণ্টাম টেকনলজিজ, যদি কোৱাণ্টাম টেকনলজিজ বেয়া মানুহৰ হাতত লাগে, ফৰ এক্সাম্পল টেৰৰিষ্ট গ্ৰুপছ, হয়তো সেইখিনিয়ে তেওঁলোকে
কিবা বেয়া কামতে ইউজ কৰিব right which can both advance the potentially undermine cyber security necessitate careful ethical and regulatory framework alright এতিয়া যদি আমি চাওঁ আমাৰ ভাৰতত কেনেকুৱা ধৰণৰ ইনিচিয়েটিভছ সমূহ আনিছে সো দ্য কোৱান্টাম এনেবল সায়েন্স টেকনলজি আনিছে QS কোৱা হয় এইবিলাক মনত ৰাখিব কাৰণ যদি হুদে ওভাৰঅল কোৱান্টামৰ কথা তেতিয়া আমি এইখিনি কথা ক'ব পাৰিম সো QS টো কেতিয়া আনা হৈছে 2019 ত অনা হৈছিলে অলৰাইট সো তাৰ পিছত আমি দেখিলো নেশ্যনেল মিছন অন কোৱান্টাম টেকনলজি আনা হৈছিলে আৰু এই বিষয়ে যোৱা বছৰ APSC মেইনছত সুধিছিলে ৰাইট ও সৰি এই নেশ্যনেল কোৱান্টাম মিছনৰ কথা সুধিছিলে যোৱা বছৰ অলৰাইট সো আমি যদি National Mission of Quantum Technology and Applications চাওঁ that is NMQTA it was announced in the 2020 budget its ambitious program aims to invest 8,000 crore over 5 years to strengthen India's quantum industry আৰু যেটো National Quantum Mission আনিছিলে this is important যোৱা বছৰ APSC সুধিছিলে it was launched in 2023 with a budget of 6,003.65 crores spread over 8 years alright so 8 বছৰলৈকে spread কৰা হৈছে The mission builds on NMQTA's foundation. Alright, so a NMQTA যি আছে হেখিনি ওপৰতে ভিত্তি কৰি National Quantum Mission আনা হৈছিলে এতিয়া National Quantum Missionৰ কেইটামান মেজৰ থিমছ আছিলে হেখিনি আমি জানি থোৱাটো ভাল হেয়া হৈছে quantum computing, quantum communication, quantum sensing and metrology আৰু quantum material and devices. Alright, so this is important মনত থৈ দিব এটা কনক্লুজনত কোৱা হৈছে যে quantum science and technology will be a key cross cutting scientific field of the 21st century দেখিছে so this is very important so আগতে খুব ন্যানো টেকনলজি লৈছিলে সেই সময়ছোৱাত UPSC বাৰে প্ৰতি ন্যানো টেকনলজি কথা সুধিছিলে ৰাইট সো এতিয়া যেহেতু খুব বেছি quantum science and technology উল্লেখ কৰি থকা হৈছে সেই সূত্ৰে হয়তো APSC ত সুধিব পাৰে alright so having a tremendous impact on critical societal challenges highlighted by UN 2030 Sustainable Development Goal, including climate, energy, food safety, and security, and clean water. So, both important statement eta ami gom palu. Continued deliberation and engagement among stakeholders, dhorok researchers hok, government hok, private sector hok, regarding responsible quantum technology development. The government must work to safeguard relevant quantum research and development and intellectual property and to protect relevant enabling technologies and materials. All right, so this is important. Based on this topic at a mains perspective questions lo ana hoise discuss the potential of quantum computing to revolutionize various sectors of the economy what are the challenges in harnessing this technology in India ito 10 marks of question within 150 words aploke practice koi sabo pare so ekhini asle aji important topics homu ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'জ বোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলে এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে অলৰাইট সো এইখিনি আসলে আজি আমাৰ টপিক সমূহ আই হোপ ইট ইজ বেনিফিশিয়াল আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাৰ কমেন্ট সেকশন দিবলে নাপাহৰিব টিল দেন বাই বাই